নমস্কাৰ, আপোনালোকে চাই আছে জ্ঞান বিকাশ। আপোনালোকে গম পাইছে ডিএলএডৰ অনলাইন এপ্লাই লিংক খোল খাইছে, গতিকে আপোনালোকৰ বাবে মই এটা ভিডিঅ' বনাই আপোনালোকে কেনেদৰে এপ্লাই কৰিব সকলো কথা জনাবৰ কাৰণে এটা ভিডিঅ' বনাইছোঁ। আপোনালোকে ষ্টেপ বাই ষ্টেপ গোটেইখিনি মোবাইলতে নিজে এপ্লাই কৰিব পাৰিব, গতিকে আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা অন্তলৈকে চাই যাব বুলি আশা কৰিলোঁ। আৰু এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ লগে লগে আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ, আপোনালোকে অনলাইন এপ্লাই আৰম্ভ কৰাৰ প্ৰথমতে এটা কথা মন কৰিব, ইয়াত ইনষ্ট্ৰাকশ্যনখিনি পঢ়ি ল'ব। ইনষ্ট্ৰাকশ্যনখিনি প্ৰথমতে এটা কথা উল্লেখ কৰা আছে, দুই নম্বৰ তিনি নম্বৰ পইণ্টটোত, দ্য চাইজ অফ ইচ অফ স্কেনেড ফটো এণ্ড ছিগনেচাৰ শ্বুড বি উইদিন দ্য ৰেঞ্জ অফ 5 to 50 KB পাৰ্টি ক্ৰপেড। আপোনালোকে মানে ফটো আৰু ছিগনেচাৰ 5 KB পৰা 50 KBৰ ভিতৰত থাকিব লাগিব, আৰু নহ'লে যদি তাতকৈ বেছি বা কম হৈ যায় তেনেহ'লে আপোনালোকৰ ফটো আৰু ছিগনেচাৰটো আপলোড নহ'ব। আপোনালোকে তেতিয়া লগে লগে কথাটো বুজাব, ফটোখন আৰু ছিগনেচাৰটো এটা ফটো ৰিচাৰ্জ এপৰ সহায়ত সিমানটোৰ ভিতৰত বনাই ল'ব আৰু তাৰপিছত আপলোড কৰিব পাৰিব আৰু সোনকালে অনলাইন এপ্লাইটো কৰি দিব পাৰিব। আৰু তাৰপিছত আপোনালোকে কি কৰিব, অলপ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি আপোনালোকে তললৈ গৈ দেখা হ'ব শ্বিডিউল টাস্ক। ইয়াত আপোনালোকে দেখিছে টাস্ক, চাৰিটা টাস্ক আছে। এটা আছে অনলাইন এপ্লিকেশ্যন, এপ্লিকেশ্যন ফি অনলাইন, ছাবমিটেড এপ্লিকেশ্যন ফৰ্ম ডাউনলোড আৰু ডাউনলোড এডমিট কাৰ্ড। আপোনালোকে ইয়াত প্ৰথমে কৰিব লাগিব ছাবমিট, ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত এনেকুৱা এখন ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখিব স্ক্ৰল ডাউন কৰিব প্ৰি এণ্ট্ৰি টেষ্ট তৰ আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ সেই ফৰ্মখন ইয়াত আহি গৈছে। এইখন আপোনালোকে চিম্পলি ফিল আপ কৰি যাব। ফাৰ্ষ্ট আহিলে নেম অফ দ্য কেণ্ডিডেট, ইয়াত আপোনালোকে নিজৰ নামটো লিখিব। তাৰপিছত আহিছে ফাদাৰ্ছ নেম, ফাদাৰ্ছ নেম আপোনালোকে ফাদাৰ নেম লিখিব। তাৰপিছত আহিলে আপোনালোকৰ মাদাৰ্ছ নেম, ইয়াত মাদাৰ নেম লিখিব। ইয়াত প্ৰেজেণ্ট এড্ৰেছটো লিখিব আৰু ইয়াত পিনক'ডটো লিখিব। ইয়াত আহিলে ডিষ্ট্ৰিক্ট, তাৰপিছত আহিলে ষ্টেট। এইখিনি হোৱাৰ পাছত আপোনালোকে তললৈ গৈ থাকিব, তললৈ গৈ থাকিব পাৰ্মানেণ্ট এড্ৰেছ। পাৰ্মানেণ্ট এড্ৰেছটো যদি আপোনালোকৰ বৰ্তমানৰ এড্ৰেছটোৰ সৈতে একে হয় তেনেহ'লে আপোনালোকে চিম্পলি এই স্কুৱেৰটোত ক্লিক কৰি দিব। তাত ক্লিক কৰি দিলে আপোনালোকৰ এড্ৰেছটো ইয়াত দেখিবলৈ পাই যাব। তাৰপাছত আহিলে আপোনালোকৰ যদি এড্ৰেছটো বেলেগ হয় তেনেহ'লে আপোনালোকে এড্ৰেছটো সেইমতে ফিল আপ কৰিব। তাৰপিছত আহিলে জেণ্ডাৰ, জেণ্ডাৰ আপোনালোকে ছিলেক্ট কৰি দিব। জেণ্ডাৰ ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত ক্লিক কৰিলে সকলোৰে কাষ্টটো ইয়াত ছিলেক্ট কৰিব পাৰিব। যেনিবা কোনোবা STSC জেনেৰেল OBC MOBC ইয়াত ছিলেক্ট কৰি দিলে হৈ যাব। তাৰপিছত আহিলে ফিজিকেলি হেণ্ডিকেপ, কোনোবা যদি ফিজিকেলি হেণ্ডিকেপ হয় তেনেহ'লে ইয়াত ছিলেক্ট কৰি পিনি য়েছ অৰ ন' লিখিব। যদি হয় য়েছ লিখিব, যদি ন' ন' দিব। আৰু কিমান পাৰ্চেণ্ট ফিজিকেলি হেণ্ডিকেপ, যদি ফিজিকেলি হেণ্ডিকেপ হয় তেতিয়াহ'লে কিমান পাৰ্চেণ্ট আপোনালোকে ইয়াত ক্লিক কৰি গম পাব। আৰু ডেট অফ বাৰ্থটো ইয়াত ক্লিক কৰি দিব। ডেট অফ বাৰ্থটো আপোনালোকে এখন কেলেণ্ডাৰ ওলাব, কেলেণ্ডাৰ মতে নিজৰ ডেট অফ বাৰ্থটো ইয়াত ফিল কৰিব। তাৰপিছত আহিলে আপোনালোকৰ পৰৱৰ্তী ষ্টেট, ষ্টেটটো আপোনালোকে ইয়াত ফিল আপ কৰিব। ষ্টেটটো দিয়াৰ পাছত আহিল, ষ্টেট নহয় এইটো, চৰি। তাৰপিছত আহিলে আপোনালোকৰ ডেট অফ বাৰ্থৰ পিছত আহিলে ইমেইল আইডি, ইমেইল আইডিটো ইয়াত দিব। ইমেইল আইডি ফিল আপ কৰাৰ পাছত মোবাইল নাম্বাৰ দিব। মোবাইল নাম্বাৰ দিয়াৰ পিছত আপোনালোকৰ এটা গুৰুত্বপূৰ্ণ পইণ্ট আছে, কোৱালিফিকেশ্যন ডিটেইলছ। কোৱালিফিকেশ্যন যিটো আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী লাগে, গতিকে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী মানে 10+2 কোন চনত পাছ কৰিছিলে, ইয়াৰ অফ পাছিঙত আপোনালোকে ইয়াত হায়াৰ ছেকেণ্ডেৰী পাছিং ইয়াৰটো ইয়াত ক্লিক কৰিব, চৰি। ইয়াত আপোনালোকে প্ৰথম প্ৰথম হায়াৰ ছেকেণ্ডেৰী পাছিং ইয়াৰটো লিখিব। তাৰপিছত আহিলে বোৰ্ড কাউঞ্চিল, কি বোৰ্ড আছিলে ইয়াত লিখিব। তাৰপিছত আহিলে ষ্ট্ৰীম, ষ্ট্ৰীম ক্লিক কৰিব, ছায়েন্স আৰ্টছ কমাৰ্চ কোনটো আছিলে ফিল কৰিব। তাৰপিছত আহিলে আপোনালোক টোটেল মাৰ্কছ, টোটেল মাৰ্কছ সকলোৱে হায়াৰ ছেকেণ্ডেৰীত 500 থাকে। আৰু মাৰ্কছ ছিকিউৰ, আপোনালোকে কিমান নম্বৰ পাইছে ইয়াত লিখিব। ইয়াত কিমান নম্বৰ পাইছে লিখি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত পাৰ্চেণ্টেজটো অট'মেটিকেলি আহি যাব। তাৰপিছত আহিলে আপোনালোকৰ এক্সামিনেশ্যন চেণ্টাৰ, ইয়াত আপোনালোকে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত যেতিয়া ক্লিক কৰিব, ছিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ যিকোনো গোটেইকেইখন ডিষ্ট্ৰিক্টৰ
ডিষ্ট্ৰিক্ট ৱাইজ ইয়াত এখন লিষ্ট আহিব। সেই লিষ্টখনৰ পৰা আপুনি কোনখন ডিষ্ট্ৰিক্টত এক্সামটো দিব বিচাৰে সেইটো আপোনালোকে ইয়াত ছিলেক্ট কৰিব পাৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ আহিলে ফটো আৰু ছিগনেচাৰ আপলোড। ফটো আৰু ছিগনেচাৰ আপলোডৰ কাৰণে আপোনালোকে এই ব্ৰাউজ অপশ্যনটোত ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰিলে আপোনালোকৰ ফটোখন আপলোড কৰিব পাৰিব। ফটো আপলোডৰ কাৰণে আপোনালোকক গেলাৰীলৈ লৈ যাব। গেলাৰীলৈ গৈ পিনি আপোনালোকে ফটো ৰিচাইজ কৰি যিখন ফটো ৰিচাইজ কৰিছিলে সেইখন আপোনালোকে ইয়াত আপলোড কৰিব। তাৰপিছত আহিলে আপোনালোকৰ ছিগনেচাৰ, ছিগনেচাৰটো ইয়াত ব্ৰাউজ কৰি ইয়াত আপোনালোকে আপলোড কৰিব পাৰিব। ছিগনেচাৰ ফটো সকলো আপলোড কৰাৰ পিছত আপোনালোকে কি কৰিব, অলপ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে দেখিব এখন ডিক্লেৰেশ্যন, ডিক্লেৰেশ্যনটোত ডিক্লেয়াৰ দিয়া ইনফৰ্মেশ্যন গিভ দিছ এপ্লিকেশ্যন আৰু ট্ৰু, এনেকৈ আপোনালোকে এটা ডিক্লেৰেশ্যন আহিব। ডিক্লেৰেশ্যনটো ঠিক তলতে এটা থাকিব আই একচেপ্ট বুলি, তাৰ ওপৰত এটা আছে স্কুৱেৰ, স্কুৱেৰ মানে এটা বক্স আছে, এই বক্সটোত আপোনালোকে ক্লিক কৰি দিব আৰু আপোনালোকে তেতিয়া ডিক্লেয়াৰ কৰা হ'ব। আৰু লগে লগে আপোনালোকৰ ইয়াত কিনাৰ কাষত তলত আছে ছেভ এপ্লিকেশ্যন, ছেভ এপ্লিকেশ্যন কৰি দিয়াৰ লগে লগে এই ফৰ্মখন যে আপোনালোকৰ এখন প্ৰিণ্ট আউট পেপাৰ হৈ ছেভ হৈ যাব। আৰু লগে লগে আপোনালোকে তাৰ প্ৰিণ্ট আউটটা ৰাখি থ'ব পাৰিব আৰু আপোনাৰ মোবাইল আৰু মোবাইল নম্বৰ আৰু ইমেইল আই ডিলৈ এটা মেছেজ আহিব। মেছেজটোত আপোনালোকৰ এটা এপ্লিকেশ্যন আই ডি আহিব। এই এপ্লিকেশ্যন আই ডিটো আপোনালোকে লগে লগে কপি পেষ্ট কৰিব, নহ'লে ক'ৰবাত লিখি ল'ব। লিখি লোৱাৰ পাছত আপোনালোকে কি কৰিব লাগিব, আপোনাৰ এইখন ছাবমিট হৈ যাব, অনলাইন ফৰ্মখন ছাবমিট হ'ব। ফৰ্ম ছাবমিট হোৱাৰ পিছত আপোনালোকৰ কি হ'ব, কি কৰিব লাগিব তাৰ বাবে আপুনি সেইটো কথা জানিবলৈ আপোনালোকে পুনৰ এই হোম পেজত ওপৰলৈ গৈ হোম পেজত ক্লিক কৰিব। হোম পেজত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগলৈ আকৌ আগৰ সেই পুৰণি পেজটো খোল খাই যাব। প্ৰথম পেজটো মানে হোম পেজটো, হোম পেজটোত আপোনালোকে দেখিছিলে টাস্ক টু পে' এপ্লিকেশ্যন ফি অনলাইন, এপ্লিকেশ্যন ফি অনলাইনত আপোনালোকে ইয়াত ক্লিক কৰিব, পে' ফিত ক্লিক কৰি দিব। পে' ফিত ক্লিক কৰাৰ লগে পে' ফিটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এখন এপ এনেকৈ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখিব এপ্লিকেশ্যন নাম্বাৰ, এপ্লিকেশ্যন নাম্বাৰ মানে আপোনালোকক কৈছিলোঁ যিটো কপি কৰি ৰাখিব, সেই কপি কৰা নাম্বাৰটো আপোনালোকে ইয়াত পেষ্ট কৰি দিব। নাইবা আপোনালোকে ক'ৰবাত যদি লিখি থৈছিলে সেইটো আনি পিনি ইয়াত লিখি দিব। নাইবা আপোনালোকে মোবাইলত যিটো মেছেজ আহিব মেছেজৰ যোগেটো পাব পাৰে আৰু সেইটো কপি কৰি ইয়াত পেষ্ট কৰিব পাৰে, নহ'লে আপোনালোকৰ ইমেইল আই ডিত আহিব, ইমেইল আই ডিৰ পৰা আপোনালোকে আনি পিনি ইয়াত কপি কৰিব, কপি কৰি ইয়াত গ' কৰি দিব। গ' কৰাৰ লগে লগে আপোনালোকে পে'মেণ্ট অপশ্যনটোলৈ গুচি যাব। পে'মেণ্ট অপশ্যনত আপোনালোকে ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ডৰ যোগেদি নাইবা অনলাইন নেট বেংকিং নাইবা ইউ পি আই পে'মেণ্টৰ যোগেদি আপোনালোকে নিজৰ ফিজটো পে'মেণ্ট কৰিব পাৰিব। ফিজটো পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকৰ ফৰ্মখন ছাবমিট হৈ যাব আৰু লগে লগে আপোনালোকে টাস্ক থ্ৰীৰ যিটো আছে ডাউনলোড ছাবমিটেড এপ্লিকেশ্যন ফৰ্ম, তাৰ দ্বাৰা আপোনালোকে ছাবমিটেড ফৰ্মখন ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰাৰ পাছত আপোনালোকৰ ফাইনেলি প্ৰি এণ্ট্ৰি টেষ্টৰ যিখন অনলাইন ফৰ্ম ছাবমিটন সেয়া কমপ্লিট হৈ যাব। লগে লগে আপোনালোকৰ কমপ্লিট হৈ গ'ল, তাৰপাছত আপোনালোকে অপেক্ষা কৰিব লাগিব আৰু কেৱল এডমিট অহালৈ। এডমিট অহাৰ লগে লগে আপোনালোকে নিশ্চয় পৰীক্ষাৰ কাৰণে সাজু হ'ব লাগিব। সাজু হ'বলৈ মানে এতিয়াৰ পৰা আপোনালোকে পঢ়িব লাগিব, তাৰ কাৰণে আপোনালোকৰ যিবিলাক কুৱেশ্যন লাগিব কুৱেশ্যনবোৰ সকলোবোৰ ভিডিঅ'ত এই চেনেলটোতে নিশ্চয় সময়ে সময়ে পাই থাকিব। গতিকে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৈ শ্বেয়াৰ কৰিব। যিসকলে ডিএলএড কৰিবলৈ আগ্ৰহী হৈ আছে আৰু অনলাইন এপ্লাই কৰিব পৰা নাই বা কৰিব বিচাৰি আছে তেওঁলোকক আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি সহায় কৰিব পাৰে। ইয়াকে কৈ আজি ভিডিঅ'টো সামৰিলোঁ। ধন্যবাদ সকলোলৈকে।